मोदी सरकार कि भोट दी पे मानू बर्बाद से गरीबा बेले एक ना आम इतना तल भरा 100 टकत कि करूँ रास्ता घाट बनाई से मोदी देखा से बाकी तो गरीब घंटा सब मरी आसे ना पेट्रोल दाम बढ़ी से ना आम कि हेमंत विश्व शर्मा साल है बेले एक ना मैं बेलेक् कब लगे ना हेमंत विश्व कुमार साल हेमंत विश्व शर्मा गरीब वाला मरी आसे ना आम इतना 100 टका कत पा और सरकार दी तो पारमिशन विश्व शर्मा हाथ इतना ये चुना ना गरीब कि बजार तो बजार सब्जी दाम बेसि गरीब प्रब्लेम से हेमंत विश्व शर्मा तो ये चार मैं हे ना ना मंत्री समय ना टाइम ना और कि आज आम गरीब मानु एदिन कम नक आम खा ना दिन हजिरा नक कि আমাক চাউল নিদি তেওঁলোকে বস্তুবিলাকৰ দাম কমাই নিদিব কাৰণ অকল চাউলে দি আছে বাকী চাউলকেইটা কি কৰি খাব দালি নাই চেনি নাই কিবা নাই হ্যাঁ গতিকে এইখিনি বস্তু নিদি কিনে আমাক বস্তুবিলাকৰ মূল্য বৃদ্ধি কমাই দিয়ক যেনেকুৱা আগত বস্তুৰ দাম কম আছিল আলুৰ কেজি 20 টকা আছিল হাইয়েষ্ট 20 টকা গতিকে তেনেকুৱা গেছৰ দাম কিমান আজিকালি আমি খাব নাপাওঁ মানুহ একাজ খৰিতে খাব আৰু চৰকাৰে ফ্ৰী এটা গেছ দিছে কিন্তু তাকো 14 টকা দিয়ে খালাচ কৰিছোঁ গেছটো কিন্তু সেই গেছটো খালাচ কৰি এতিয়া ভৰাব লগা হ'লে আমি অলপ চিন্তা কৰিব লাগিব চাৰিদিন হাজিৰা কৰিব লাগিব কৰি পেলাই আমি গেছটো ভৰাব লাগিব কিন্তু তেওঁলোকে এইবিলাক কাম নকৰে কিনে আমাক চাউলটো নিদিয়ক লাগে চাউলটো আমি নাখাওঁ BPLৰ চাউল আমি নাখাওঁ কিন্তু তেওঁলোকে বস্তুবিলাকৰ দাম কমাব লাগে এইটোৱে আমাৰ অনুৰোধ হেমন্ত ডক্টৰ হেমন্ত বিশ্ব শৰ্মা আৰু নৰেন্দ্ৰ মোদীৰো আমি কৈছোঁ নৰেন্দ্ৰ মোদী কৈছিল যেতিয়া এৰিত আহিছিল খানা ভাড়াত আহিছিল খানা ভাড়াত আহি ভাগৰ দিছিল ফায়াৰো বেহেলেও আমাৰ অসম চানাছে বাধা দেগা কিন্তু এতিয়া কিহেদি বনাই দিছে অসম ধ্বংস কৰি আছে বিক্ৰী কৰি কৰি নোহোৱা কৰি আছে অসম এইটো কিন্তু আমাৰ ইয়াত বহুত জানা লোক আছে অসমত কিন্তু তেওঁলোকে সুমিত্ৰ ভট্টাচাৰ্যৰ কথা কৈছোঁ তেখেত এটা ছাত্ৰ আন্দোলনৰ ল'ৰা আছিল লিডাৰ আছিল কিন্তু তেখেতে আগবঢ়াই দিছিল কা আন্দোলনত কিন্তু তেখেতে যেতিয়া চেণ্ট্ৰেল গভৰ্ণমেণ্টে গ'ল যাই কিনে তেখেতে তপলা এটা পালে পাই হাহাকাৰটো বন্ধ হৈ গ'ল গতিকে তেনেকুৱা চব এনেকুৱা কথা আছে আমি গৰীব মানুহ আমি একদিন ক'লো দেখোঁ এদিন হাজিৰা নকৰিলে আমি খাব নাপাওঁ কিন্তু আমাক চাউলটো নালাগে বস্তুৰ দাম মূল্য বৃদ্ধি কমাই দিয়ক মোদী চৰকাৰক কি ভোট দি পেলাই মানুহ বৰবাদ হৈছে গৰীব ঘণ্টা বেলেগ একো নাই আমি এতিয়া তেল ভৰাই আছোঁ 100 টকাত কি কৰোঁ ৰাস্তা ঘাট বনাই আছে মোদীয়ে দেখাই আছে বাকী তো গৰীব ঘণ্টা সব মৰি আছে না পেট্ৰলৰ দাম বাঢ়িছে না আমি আৰু কি কৰিম বোলে হেমন্ত বিশ্ব শৰ্মা চাল হয় বেলেগ একো নাই মই বেলেগ ক'ব লাগে নাই হেমন্ত বিশ্ব কুমাৰ চাল এইবিলাক কৰি আছে আৰু হেমন্ত বিশ্ব শৰ্মা গৰীব বোলা মৰি আছে না আমি এতিয়া 100 টকা কত পাম আৰু চৰকাৰে দিছে তো পাৰ্মিশ্যন এতিয়া বিশ্ব শৰ্মা হাতে এতিয়া এইবিলাক চোৱা নাই আৰু গৰীববিলাক কি কৰি আছে বজাৰত তো বজাৰত চব্জিৰ দাম বেছি এই গৰীববিলাকৰ প্ৰব্লেম হৈছে আৰু সেই হেমন্ত বিশ্ব শৰ্মাটো এইবিলাকৰ চাবাৰ মানে সেই নাই না মন্ত্ৰী সময় নাই টাইম নাই আৰু কি কৰিব আমি আজি আমাক আমি গৰীব মানুহ এদিন কাম নকৰিলে আমি খাব নাপাওঁ দিন হাজিৰা নকৰিলে কিন্তু তেওঁলোকে আমাক চাউল নিদি তেওঁলোকে বস্তুবিলাকৰ দাম কমাই নিদিব কাৰণ অকল চাউলে দি আছে বাকী চাউলকেইটা কি কৰি খাব দালি নাই চেনি নাই কিবা নাই হ্যাঁ গতিকে এইখিনি বস্তু নিদি কিনে আমাক বস্তুবিলাকৰ মূল্য বৃদ্ধি কমাই দিয়ক যেনেকুৱা আগত বস্তুৰ দাম কম আছিল আলুৰ কেজি 20 টকা আছিল হাইয়েষ্ট 20 টকা গতিকে তেনেকুৱা গেছৰ দাম কিমান আজিকালি আমি খাব নাপাওঁ মানুহ একাজ খৰিতে খাব আৰু চৰকাৰে ফ্ৰী এটা গেছ দিছে কিন্তু তাকো 14 টকা দিয়ে খালাচ কৰিছোঁ গেছটো কিন্তু সেই গেছটো খালাচ কৰি এতিয়া ভৰাব লগা হ'লে আমি অলপ চিন্তা কৰিব লাগিব চাৰিদিন হাজিৰা কৰিব লাগিব কৰি পেলাই আমি গেছটো ভৰাব লাগিব কিন্তু তেওঁলোকে এইবিলাক কাম নকৰে কিনে আমাক চাউলটো নিদিয়ক লাগে চাউলটো আমি নাখাওঁ BPLৰ চাউল আমি নাখাওঁ কিন্তু তেওঁলোকে বস্তুবিলাকৰ দাম কমাব লাগে এইটোৱে আমাৰ অনুৰোধ হেমন্ত ডক্টৰ হেমন্ত বিশ্ব শৰ্মা আৰু নৰেন্দ্ৰ মোদীৰো আমি কৈছোঁ নৰেন্দ্ৰ মোদী কৈছিল যেতিয়া এৰিত আহিছিল খানা ভাড়াত আহিছিল খানা ভাড়াত আহি ভাগৰ দিছিল ফায়াৰো বেহেলেও অসম চানাছে বাধা দেগা কিন্তু এতিয়া কিহেদি বনাই দিছে অসম ধ্বংস কৰি আছে বিক্ৰী কৰি কৰি নোহোৱা কৰি আছে অসম এইটো কিন্তু আমাৰ ইয়াত বহুত জানা লোক আছে অসমত কিন্তু তেওঁলোকে সুমিত্ৰ ভট্টাচাৰ্যৰ কথা কৈছোঁ তেখেত এটা ছাত্ৰ আন্দোলনৰ ল'ৰা আছিল লিডাৰ আছিল
কিন্তু তেখেতে আগবঢ়াই দিছিল কা আন্দোলনত। কিন্তু তেখেতে যেতিয়া চেন্ট্ৰেল গভৰ্ণমেণ্টত গ'ল, যাই কিনে তেখেতে টপলা এটা পালে, পাই হাহাকাৰটো বন্ধ হৈ গ'ল। গতিকে তেনেকুৱা সব এনেকুৱা কথা আছে। আমি গরিব মানুষ, আমি একদিন কলো দিব, এদিন হাজিরা নকরলে আমি খামা নাপাও, কিন্তু আমাক চাউলটো নালাগে, বস্তুর দাম মূল্য বৃদ্ধি কমাই দিয়ক।